有人。হেল্ল' তো কি খবৰ? তো সকলোকে স্বাগতম জনাইছো আজি আকৌ এটা নতুন ভিডিঅ' লৈ। তাৰমানে তো আজি ভিডিঅ'টো হ'ব তাৰমানে অকণমান মানে বেলেগ ডিজাইনৰ। আৰু বেলেগ ডিজাইন মানে কি আৰু, আজি মানে অলপমান হ'ব প্ৰেংক টাইপ। আৰু প্ৰেংক মানে এনেকুৱা প্ৰেংক, মানে বেটা প্ৰেংক তাৰমানে। এইফালে দেখিছে নহয়, এইফালে লৈ আনিছো মই তিয়ঁহ। এই তিয়ঁহ কেইবাটাও সোমাই আছে ইয়াত। তো তিয়ঁহ থাকিব, তাৰ লগতে থাকিব তাৰমানে আৰু দেই। মানে এইফালে আছে হজমোলা, এইফালে দেখিছে নহয় হজমোলা, এইফালে তিয়ঁহ, তিয়ঁহ সোমাই আছে। তো তিয়ঁহ হজমোলা লগত লৈ মেলি তাৰমানে আমাৰ ইয়াত মানে এজনী গেৰেলি এজনী আছে। আৰু গেৰেলি বুলি কৈছো দেই, সি পুৰা মানে খাবলৈ পালে মানে বিৰাট বাবা তাৰমানে, এইখন মানে ভাল লাগে আৰু সেয়াক তাৰমানে খায়ে থাকে না। সি ঢেপেচি যে এইবোৰ খোৱা বস্তু বুলি ক'লে বিৰাট বাবা পায় তাৰমানে। তো সেয়াক তাৰমানে কি কৰিম, সেয়াৰ লগত মানে প্ৰেংক কৰিম। মানে কেনেকুৱা কি প্ৰেংক কৰিম আপোনালোকে চাই থাকক আৰু গম পাব তাৰমানে। প্ৰথম তাৰমানে আমি হজমোলাখিনি খুন্দি লওঁ, মানে সি গম নোপোৱাকৈ চব ৰেডি কৰি লওঁ আৰু মানে বস্তুখিনি, নহ'লে সি গম পালে দিগদাৰ হ'বতো। তো সি গম নোপোৱাকৈ তাৰমানে খুন্দি লওঁ আগতে। তো হজমোলা হৈ গ'ল খুন্দি ৰেডি দি। তো ইয়াৰ পিছত এতিয়া আমি তিয়ঁহটো কাটি মেলি লওঁ ধুনীয়াকৈ। তাৰপৰা লুকাই লুকাই বস্তুখন কৰিবলগীয়া হৈ গৈছে মানে। তো তিয়ঁহটো কাটিলে বোলে এনেকৈ কিবা ঘূৰাই ল'ব লাগে, পূৰা আধা ওলাই দেখিছেনে, দেখিছেনে? আপোনালোকে এনেকৈ কৈ কাটি খাই নে নাখায় ক'ব দেই, মানে কমেণ্ট কৰি জনাব আৰু। আমি যে এনেকৈ খাওঁ ক, তো ঢেৰ আঠা ওলাই দেখিছেনে, আমাৰ মাথা ওলাই দেখিছেনে, এনেকৈ অলপ মাৰি দিওঁ কামনে। তাৰপিছত এই কটাৰীখন কোনফালে ওলটা কোনফালে চিধা ধৰিবই নেচা, আৰু খাটা কটাৰী এখন সেইটো কাম নাই। তো হৈ গ'ল, এতিয়া ধৰ কাটি দিম। তো এইখিনি এতিয়া লৈ যাম আৰু মানে লগতে হজমোলাখিনি দেখালোঁগৈ আৰু। তো গোটেইখিনি লৈ গৈ এতিয়া ধৰক শুই আছোঁ। তো এতিয়া মানে এইবিলাক লৈ লৈছোঁ, চকী লৈ লৈছোঁ, চকীতে বহাই ল'ম তাক। বহোৱাৰ পিছত মানে অলপ পানী হ'ব আৰু এইখিনি। তো এইখিনিতে আৰু এটা কথা কৈ দিওঁ আৰু, মানে আমি মানে এতিয়া আছোঁ বিয়া ঘৰত আছোঁহি, মানে বিয়া হ'ব আৰু এই কেইদিনমান আছে আৰু। তো বিয়া ঘৰত মানে আহি অকণমান বিয়া ঘৰতে অলপমান খেল খেলিছোঁ আৰু তাৰমানে। চুবু বব চুবু, এইফালে আহি গ'ল আমাৰ মিছ মিষ্টাৰ চুবু, লালনী মৰে নহয় অকল সেইটো চাওঁ দেই। অকমান ঘূৰি হলত হ'ব লাগিব তহঁতি। ঐ দেখ তলব, ঐ দেখ, ঐ দেখ তলব অকমান দেখ,
এল ধ্বংস করলে ই শুয়ে পেলাই দিলে সব মতাম আসাকে দিলে দে দেই তই যে এইবোৰ অকোৱা অকোৱা কাম কৰি নিবি ইমান মজা হৈছে হাঁহ মোলা গুণৰো সঁচাকে দিলে দে দেই মই নিজে কামটো দিব নালে খুলি দে বাৰু মই নিজে কামটো খুৱাই দিব নালে মোক খোল মোক ভগৱানে হাত দুখন দিছে বানি তো জলদি খোল সঁচাকে খাব মন গৈছে দে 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 হাতখন অ খুলি বেচোন খাবিয়ে নেকি নাকাৰে ভয় মোবাইলৰ মুখত বহাই ৰাখোঁ মোৰ জিভা পানী গৈ গৈ পেট ফুল হ'ব এতিয়া উগাইবগৈ এতিয়া ৰেলৰে ৰেলৰে চাঙাটো সঁচাকে খোলচোন খোল খোল আৰু এডোখৰ খালেহে মোৰ শান্তি লাগিব তই যে সঁচাকৈ পেট চলিব তোৰ লগতে তোৰ লগত খোৱাকেইটাও পেট চলিব সঁচাকৈ খোল আকৌ খাং মই গম পাইছো জেগা নাপাওঁ এনেকুৱা দানমান কৈছ তো তাতকৈ দুমাহমান মাৰি থোৱাই দিনো বাৰু পালোঁ এদিন বান্ধি পেলাই যদি গোটেই টাপ টাপ টাপকে মাৰি থৈ গলি এদিন মোৰে চুৰে চুলি জোকা দিলেও মই বেয়া নাপালোঁ এদিন তহঁতক এনেকুৱা দানমান কৰিলি দোকানত সাজ মোলাতে ভাগ খুলিলে পানী পৰে জিভা পানী পৰে গম পাইছ আজি এনেকুৱা কৰিলিতো কোনটো বাৰু মাত খা ডিস্কো মেনে আপোনাৰ ঘৰ কা চমজা বহি ডগলা নিকলা এয়া খাওঁ নাই দে ইমান দেৰি মত পাইছো দে বাৰু অকমান মুক্ত হলি হাও পা গোটেইখিনি নাই হোৱা তাৰমানে আধা লাগি আছে নেকি অকমান লেটিন যাবই লাগিব তই চা হয় খাবলৈ দিয়াৰ পিছত লাষ্টত হেনো হাওটো লাগিবই হেনো অকমান চেলেকি চেলেকি গোটেই প্লেট চফা কৰিবলৈ লৈ এজনীয়ে